রাজনীতিত নীতি আদর্শৰ মূল্য নাই সেই কথা পুনৰ প্ৰমাণিত হল বিহাৰত ভাৰতত গণতন্ত্ৰৰ অৱক্ষয় হৈছে ৰাজনৈতিক দলৰ মাজত নীতি আদৰ্শ অখাৰ ক্ষমতাৰ বাবে লুটিবাগৰ মৰাটো সাধাৰণ ঘটনাত পৰিণত হৈছে শেষ সময়ত লুটিবাগৰ মাৰিলে বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰে ষষ্ঠবাৰৰ বাবে বিহাৰৰ মুখ্যমন্ত্ৰী ৰূপে শপত লৈছে নীতিশ কুমাৰে এতিয়া নীতিশ কুমাৰৰ কাষত লালু প্ৰসাদ নাই এনিশাৰ ভিতৰত নীতিশ কুমাৰৰ সংগী হৈ পৰিল নৰেন্দ্ৰ মোদী অথবা অমৃত শ্বাহ প্ৰায় দুটা বছৰ ধৰি বিহাৰত লালু আৰু নীতিশৰ চৰকাৰ আছিল যদিও বুধবাৰে নীতিশ কুমাৰে লালুৰ সংগ ত্যাগ কৰি মুখ্যমন্ত্ৰী হিচাপে পদত্যাগ কৰে নাটকীয়ভাৱে নীতিশ কুমাৰক সমৰ্থন জনায় বিজেপি শত্ৰু বিজেপি হঠাৎ নীতিশৰ বন্ধু হৈ পৰিল লালুৰ পুত্ৰৰ বিৰুদ্ধে দুৰ্নীতিৰ অভিযোগ আনিলে নীতিশে লালুৰ দলৰ সৈতে থকাত অসম্ভৱ বুলি ঘোষণা কৰিলে নীতিশে হঠাৎ নীতিশক সহায় কৰিবলৈ আগবাঢ়ি আহিল বিজেপি বিজেপিৰে মিলি পুনৰ মুখ্যমন্ত্ৰী হ'ল নীতিশ কুমাৰ কোই ফৰ্ক নাই হে কিছি ৰাজনীতিজ্ঞ মে ভোট আৰু সত্তা কে লিয়ে দুনিয়া কা কোই ঘিনোনা খেল ইস দেশ মে হ' সকতা হে ইস দেশ মে বিচাৰো কা কোই মতলব নাই হে ইস দেশ মে নৈতিকতা কা কোই মতলব নাই হে ইস দেশ মে সেকুলারিজম কা কোই মতলব নাই হে ইস দেশ মে ভ্রষ্টাচারিও কা কোই মতলব নাই হে সব হমাম মে নঙ্গে হ্যাঁ কিসকে পাস অকুট পয়সা নাই হে সব লুটেরে হ্যাঁ এন্টায়ার পলিটিশিয়ান কে ঘর মে পয়সা হ্যাঁ নীতিশ কুমাৰ সিদ্ধান্তত আন নালাগে দলৰ বহু নেতা অসন্তুষ্ট এইজন আলি আনোৱাৰ আলি আনোৱাৰ নীতিশৰ দলৰ সাংসদ আলি আনোৱাৰে নীতিশৰ সিদ্ধান্তত মুঠেই সন্তুষ্ট নহয় সব বাতোঁ পৰ মুঝকো ইয়াহাঁ বৈঠক থি 23 তাৰিখকো নেশ্যনেল কাউন্সিল কি और मुझको भी निमंत्रण मिला था लेकिन वो बैठक डेफर हो गई है अगर वो बैठक हुई होती तो मैं उसमें अपनी बात रखता इसीलिए अब इन सब चीज़ों को अभी मीडिया से शेयर करना उचित नहीं है एक जो भावना हमारी थी उसको मैंने रख दिया अब इससे ज़्यादा अभी मैं कुछ नहीं करना चाहता এইখিনি সময়তে নীতিশৰ সমৰ্থনলৈ আগবাঢ়ি আহিছে বিজেপি যো স্থিতি উভৰ কৰকে আই হে উচমে ৰাজনৈতিক অস্থিৰতা না আয়ে ইয়ে ভাৰতীয় জনতা পাৰ্টি কি চিন্তা ৰহি আৰু ভাৰতীয় জনতা পাৰ্টি চাহতি হে কি বিহাৰ কা বিকাশ হো আৰু ইস বিকাশ মে আপনে আপকো জোড়না চাহতি বিহাৰত নীতিশ কুমাৰৰ ৰাজনীতিয়ে সকলোকে সূচকিত কৰি তুলিছে বিগত নিৰ্বাচনত বিজেপিৰ সাম্প্ৰদায়িকতাৰ বিৰুদ্ধে নীতিশ আৰু লালুক জনতাই ভোট দিছিল কিন্তু সেই নীতিশে এতিয়া বিজেপিৰ পক্ষ লৈছে নীতিশজী হমেশা নৈতিকতা কি বাত কৰতে হে ক্যা ইহি নৈতিকতা হে কি জনতা নে আপকো ভাজপা আৰু সংঘ কে বিৰোধ মে ভোট দিয়া আৰু আপনে ৰাতো ৰাত এসা কোই ট্ৰেইন ছুটি যা ৰহি থি জিসকি ৱজহ সে আপনে जैसा कि रातों रात चोरी डकैती होती है उस तरह से आपने जो किया ये नैतिकता तो मैं इसे नहीं कह सकता अब ये बिहार की जनता पर निर्भर करता है वो इसे ठीक माने या ना माने लेकिन एक बार फिर से भारतीय जनता पार्टी के राज्यपाल ने सरकारिया कमीशन और सुप्रीम कोर्ट के आदेशों का उल्लंघन किया है मणिपुर में किया गोवा में किया और अब बिहार में किया है सिंगल लार्जेस्ट पार्टी आरजेडी है उसी को न्योता देना चाहिए था और उसे एक निश्चित समय में बहुमत साबित करने का अवसर देना चाहिए था एक ही समय अखाए लालू प्रसाद यादव समग्र घटना दुखारोप कर बीजेपी बीजेपी आसनी अनुसार नीतिशे बीजेपी ले गोल बुली अभियोग कर लालू ब्यूरो रिपोर्ट असम टॉक